নমস্কাৰ, দ্ৰুত সংবাদলৈ স্বাগতম। গহপুৰত ভয়ংকৰ অগ্নিকাণ্ড। শুকুৰবাৰে নিশা মা এণ্টাৰপ্ৰাইজ নামৰ এটা হিৰো মটৰ চাইকেলৰ ডিলাৰত নিশা প্ৰায় 10 বজাত সংঘটিত হয় অগ্নিকাণ্ড। অগ্নিকাণ্ডত ডিলাৰটো ভস্মীভূত হোৱাৰ লগতে আন 4খন ব্যৱসায়িক প্ৰতিষ্ঠানৰ সকলো সামগ্ৰী সম্পূৰ্ণৰূপে জুইত জাহ যায়। পিছত 2খনকৈ অগ্নি নিৰ্পাপক বাহিনীৰ বাহন আৰু স্থানীয় ৰাইজৰ তৎপৰতাত নিৰ্বাপিত হয় জুই। অগ্নিকাণ্ডৰ ফলত বহু লক্ষাধিক টকাৰ সা সম্পত্তি ক্ষতিসাধন হয়। অগ্নিকাণ্ডৰ কাৰণ এতিয়াও ৰহস্যজনক। গহপুৰ ক'ৰ পৰা কেনেকৈ জুইপাত লাগিলে আমি গম নাপাওঁ। মুন্দা জিলাৰ পৰা কন্দৰ্বৰ পৰা দোকানৰ পৰা মানে গোটেইবোৰ দোকানখন ধ্বংসই গ'ল। আৰু চাই আৰু 3খন দোকান আছিলে, এখন চেলুন আছিলে, এখন আপোনাৰ সোণাৰী দোকান আছিলে, আৰু এখন দোকান আছিলে, চচমা দোকান এখন আছিলে। প্ৰতিটো দোকানে জ্বলি ধ্বংসপাত হৈ গ'ল। খাই পেলাই আহি পেলাই প্ৰশাসন আহি পেলাই যিখিনি পাইছে তেওঁলোকে আহি সহযোগ কৰিছে। আৰু চামগুৰি ৰঙাগড়ত নিশা শোকাবহ পথ দুৰ্ঘটনাত দ্ৰুতবেগী ট্ৰাকে মহতিয়ালে 2জনক। দুৰ্ঘটনাত থিতাতে নিহত এজন চাইকেল আৰোহী। নিহত লোকজন গটঙাৰ ৰঞ্জিত বৰ্মন। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় বিষ্ণু বৰ্মন নামৰ আন এজন লোক। সংকটজনক অৱস্থাত বিষ্ণু বৰ্মনক নগাঁৱৰ ভোগেশ্বৰী ফুকননী অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। ইপিনে দুৰ্ঘটনা সংঘটিত কৰি এই ঘটনাস্থলীৰ পৰা ট্ৰাকসহ পলায়ন কৰে চালকে। নলবাৰীৰ মিলনপুৰতো সংঘটিত হয় এক পথ দুৰ্ঘটনা। তীব্ৰবেগী বাইকে মহতিয়ালে পথচাৰীক। পিছত সংকটজনক অৱস্থাত পথচাৰী আখতাৰ আলীক নলবাৰীৰ শ্বহীদ মুকুন্দ কাকতীয়া অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। করিমগঞ্জত ৰাজ্যপালৰ ভৎসনাৰ সন্মুখীন হল স্কুলৰ অধ্যক্ষ আৰু চিকিৎসালয়ৰ সঞ্চালক। করিমগঞ্জ অসামৰিক চিকিৎসালয় পৰিদৰ্শন কৰে ৰাজ্যপাল জগদীশ মুখীয়ে। চিকিৎসালয়খনৰ শৌচালয়ৰ অস্বাস্থ্যকৰ ৰূপ দেখি ক্ষোভিত হৈ পৰে ৰাজ্যপালগৰাকী। ইয়াৰ পিছতে করিমগঞ্জৰ পাব্লিক হায়াৰ ছেকেণ্ডাৰী স্কুলৰ শৌচালয় দেখি ক্ৰোধিত হৈ পৰা ৰাজ্যপালগৰাকীয়ে স্কুলৰ অধ্যক্ষৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ নিৰ্দেশ দিয়ে। উপায়ুক্তক স্বচ্ছ ভাৰত অভিযানৰ অধীনত 3দিনীয়া ভ্ৰমণসূচীৰে করিমগঞ্জত উপস্থিত হৈছে ৰাজ্যপাল জগদীশ মুখী। জাগীৰোডত শুকুৰবাৰে নিশা শিল্পী দলক আক্ৰমণৰ অভিযোগত এজন সুৰামত্ত চালকৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ। এখন ডি আই বাহনে শিল্পী দলটোৰ গাড়ীখনৰ পথ এৰি নিদিয়াক লৈ সংঘাতৰ সৃষ্টি হয়। শিল্পী দলটোৰ ট্ৰেভেলাৰ গাড়ীক ৰাজপথত আগভেটি দলটোক চোকা অস্ত্ৰৰে আক্ৰমণ কৰিবলৈ উদ্যত হয় অন্য গাড়ীৰ চালকে। এই আক্ৰমণত আঘাতপ্ৰাপ্ত হয় শিল্পী দলটোৰ বাহনৰ চালকজন। সুৰামত্ত চালকজনৰ আক্ৰমণৰ পৰা কথম্পি ৰক্ষা পৰে 12জনীয়া শিল্পীৰ দলটো। কিশলয় নামৰ শিল্পী দলটোৱে কাকপথাৰত অনুষ্ঠান পৰিৱেশন কৰি গুৱাহাটীলৈ উভতাৰ পথত জাগীৰোডত সংঘটিত হয় এই ঘটনা। কি কৈছে, জাগীৰোডত আহি একদম ডাইৰেক্ট আহি আমাৰ গাড়ী একদম আগভেটি ৰখাই চাইড কৰি দৰ্জা খুলি একদম দালৈ খুকুৰি এখন লৈ উলিয়াই ডাইৰেক্ট তাৰমানে আমাৰ ড্ৰাইভাৰক তাৰমানে এটেক ড্ৰাইভাৰ ধৰিছে। লগালগ আমি গোটেইখিনি গাড়ীৰ পৰা নামি গৈছোঁ। নামি আমাৰ গোটেই ল'ৰাখিনিয়ে যেনে তেনে ধৰি পিনি তাৰমানে তেওঁলোকৰ দাখন এৰি পাইছে। কিন্তু ড্ৰাইভাৰ অকণমান লাগিছে, ছাল অকণমান হেৰি লাগিছে। দুধনৈত চলিল প্ৰশাসনৰ উচ্ছেদ অভিযান। চৰকাৰী মাটি অবৈধভাৱে দখল কৰি থকা 11খন ব্যৱসায়িক প্ৰতিষ্ঠানত গোৱালপাৰা জিলা প্ৰশাসনে চলালে উচ্ছেদ অভিযান। পূৰ্বে কেইবাবাৰো চৰকাৰৰ জাননী প্ৰেৰণ কৰিছিল প্ৰতিষ্ঠানকেইখনলৈ, কিন্তু চৰকাৰী মাটিখিনি এৰি দিয়া নাছিল বেদখলকাৰীয়ে। সেয়েহে প্ৰশাসনে গ্ৰহণ কৰিলে এই উচ্ছেদ অভিযান। তেজপুৰত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা। প্ৰেমিকা আৰু প্ৰেমিকে মিলি প্ৰাক্তন প্ৰেমিকক জ্বলাই দিয়াৰ অভিযোগ। তেজপুৰৰ এল বি ৰোডত অগ্নিদগ্ধ অৱস্থাত উদ্ধাৰ এজন যুৱকৰ আৰু এই ভয়ংকৰ অভিযোগ উত্থাপিত হৈছে প্ৰেমিকাৰ বিৰুদ্ধে। মৃত্যু কাতৰ যন্ত্ৰণাত ছটফটাই থকা যুৱকজনে ক'লে প্ৰেমিক আৰু প্ৰেমিকাৰ দুষ্কাৰ্য কথা। এটা নৰ্দমাৰ ভিতৰত 80% অগ্নিদগ্ধ হোৱা যুৱকজনক স্থানীয় ৰাইজে উদ্ধাৰ কৰাৰ সময়ত যুৱকজনে দিলে এই ভয়ংকৰ মন্তব্য। আৰক্ষীয়ে এই পৰ্যন্ত যুৱকজনৰ অভিযোগৰ সত্যতা নিৰূপণ কৰিব পৰা নাই। প্ৰেমিকাৰ মাতৃয়ে এই অভিযোগক স্বীকাৰ কৰিছে। আৰক্ষীয়ে যুৱকজনৰ প্ৰেমিকা আৰু মাতৃক সোধা পোছাৰ বাবে আটক কৰিছে। সংকটজনক অৱস্থাত যুৱকজনক জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে। কোনে জ্বলাইছে সেইটো কথা মই নাজানো, কিন্তু মই তাৰ ডাইৰেক্ট শুনা নাই, কিন্তু কৈ আছে মানে সবেই মুখে মুখে মানুহবিলাকে কৈছে আৰু কাৰোবাৰ নাম কৈছে। মই তেতিয়া ভাবিছো কোনোবাই জ্বলাই পেলাই ইয়াত পেলাই থৈ গৈছে বুলি ভাবিছো। বৰপেটাৰ ৰাধাকুচিত শোকাবহ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত থিতাতে নিহত দুগৰাকী বাই ভনী। নিহত মহিলা দুগৰাকী দুলালী খাতুন ওৰফে ৰেজিয়া, আনগৰাকী দলৈত জান।
নিয়ন্ত্রণ হেরুয়ায় তীব্রবেগী বাহন এখনে ঘরের পদূলিত সুমাই মহতিয়ায় নিয়ে দুই বাই ভনীক। বেল্লারপুরা রাধাকুচি অভিমুখে গৈ থকা অমনি ভানখনে নিয়ন্ত্রণ হেরুয়ায় পথরপুরা ঘরের পদূলিমুখলে সুমাই মহিলা দুগৰাকীক মহতিয়ায় নিয়ার ফলতে থিতাতে নিহত হয় দুয়ো বাই ভনী। ইয়ার পিছতে ঘটনাক লৈ উত্তেজিত লোকসকলে দুর্ঘটনা সংঘটিত করা গাড়িখনত অগ্নিসংযোগ করে। এপিএসসির নিলম্বিত অধ্যক্ষ রাকেশ পালের বিরুদ্ধে সিবিআইয়ে তদন্ত আরম্ভ করব, করব সম্পত্তির তদন্ত। পালের বিরুদ্ধে তদন্তের সিবিআইয়ে যাবতীয় নথি লাভ করেছে। ছমাহৰ ভিতৰত চিবিআইয়ে দাখিল কৰিব তদন্তৰ প্ৰতিবেদন। পূৰ্বে উচ্চ ন্যায়ালয়ে পালৰ বিৰুদ্ধে চিবিআই তদন্ত দিছিল। হাইকোৰ্টৰ ৰায়ৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল ৰাকেশ পাল। সৰ্বোচ্চ ন্যায়ালয়ে খাৰিজ কৰে ৰাকেশ পালৰ আবেদন। অৱশেষত অসম সত্ৰ মহাসভাৰ আত্মসমৰ্পণ। হিন্দু বাংলাদেশীৰ সমৰ্থনত আগবঢ়োৱা মন্তব্য উঠাই ল'ব সত্ৰ মহাসভাই। কুসুম কুমাৰ মহন্তৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব সত্ৰ মহাসভাই। যোৰহাটৰ কেন্দ্ৰীয় কাৰ্যালয়ত শুক্ৰবাৰে অনুষ্ঠিত কেন্দ্ৰীয় সমিতিৰ প্ৰতিনিধি সভাত গ্ৰহণ কৰা হয় এই সিদ্ধান্ত। সত্ৰ মহাসভাক আন্ধাৰত ৰাখি দুই তিনিজন লোকে নাগৰিকত্ব সংশোধনী বিধেয়কৰ সপক্ষে দিল্লীত সংসদীয় যুটীয়া কমিটিৰ আগত সাক্ষ্যদান দিছিল। এইকেইজন লোকে সত্ৰ মহাসভাক লজ্জানত কৰিলে বুলি সভাই মত প্ৰকাশ কৰে। ব্যক্তিকেইগৰাকীৰ দিল্লীত যাত্ৰা সন্দৰ্ভতো সত্ৰ মহাসভাৰ কৰ্ণধাৰ সমিতি অৱগত নাছিল বুলি কয় মহাসভাৰ উপসভাপতি ভৱানন্দ গোস্বামীয়ে। অসমৰ জাতি গঠনৰ সন্দৰ্ভত কোনো কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত নকৰি এনেধৰণে সিদ্ধান্ত লোৱা কাৰ্যক সন্দেহজনক বুলি অভিযোগ তুলিছে সত্ৰ মহাসভাৰ বিষয়ববীয়াগৰাকীয়ে। শনিবাৰে গুৱাহাটীত সত্ৰ মহাসভাৰ গুৰুত্বপূৰ্ণ কাৰ্যনিৰ্বাহক বৈঠক অনুষ্ঠিত হ'ব বুলি সদৰি কৰে উপসভাপতিগৰাকীয়ে। আমাৰ স্থিতি মানে তেখেতে যিটো কাম কৰিলে তাত গৈ যিটো বাংলাদেশী বিষয়ত যিটো তেওঁ দেখুৱালে, আমি কিন্তু সেইটো একমত নহয়। আমি কেতিয়াও আৰু আমি হেৰি নকৰোঁ, আমি এক সন্মত নহওঁ। কাইলৈ আমাৰ কৰ্ণধাৰ সমিতি মিটিং হেৰি হ'ব হেৰিয়াৰ গুৱাহাটী পল্টন বজাৰ নামঘৰত, তাতে আমি চূড়ান্ত সিদ্ধান্ত ল'ম। দৰকাৰ হ'লে তেখেতৰ বিৰুদ্ধে আমি সকলো কি আমাৰ নৈতিকভাৱে যেনেধৰণৰ ব্যৱস্থা ল'ব পৰা আমাৰ সংবিধানত আছে সেইমতে আমি ব্যৱস্থা ল'ব। অসমত হিন্দু বাংলাদেশীৰ সংস্থাপন সন্দৰ্ভত দায় সৰা মন্তব্য সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীৰ। কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰগৰাকীৰ মন্তব্য, সকলো হিন্দুক সুৰক্ষা দিব লাগে। সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীৰ এই মন্তব্যই ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। মহিলা এটা সেৱা সমিতি অসমৰ আমি প্ৰতিনিধিত্ব কৰিছোঁ। তাৰ যি আমাৰ চিন্তা চৰ্চা, যি আমি যিহেতু আমাৰ এটা যি স্বাধীনতা আছে সেইধৰণে তাত বক্তব্য ৰখা হৈছে। আমি মই জাতিদ্ৰোহী বা তেনেকুৱা কোনো বক্তব্য আমাৰ ফালৰ পৰা ৰখা হোৱা নাই। দুই দিনতে সম্প্ৰসাৰণ হ'ব সোণোৱাল মন্ত্ৰীসভাৰ। শুকুৰবাৰে দিল্লীত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰে অনুষ্ঠিত বৈঠকত মন্ত্ৰীসভা সম্প্ৰসাৰণৰ সেউ সংকেত দিয়ে বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ অমিত শ্বাহে। বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত এই বৈঠকত বিজেপিৰ ৰাষ্ট্ৰীয় নেতা ৰাম মাধৱ আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাইও অংশগ্ৰহণ কৰে। অমিত শ্বাহৰ সৈতে এঘণ্টাজোৰা বৈঠকৰ অন্তত দুয়ে দিনতে ভাল খবৰ লাভ কৰিব বুলি হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমৰ সন্মুখত ব্যক্ত কৰে। ইফালে অমিত শ্বাহৰ সেউজ সংকেতৰ পাছতে বুকুৰ ঢপ ঢপনি বাঢ়িছে মন্ত্ৰিত্ব প্ৰত্যাশীসকলৰ। উল্লেখযোগ্য যে সোণোৱাল মন্ত্ৰীসভাত বৰ্তমান খালী হৈ আছে আঠটা মন্ত্ৰীৰ পদ। বিগত দুবছৰে বিভিন্ন অজুহাত দেখুৱাই মন্ত্ৰীসভা সম্প্ৰসাৰণৰ পৰা বিৰত আছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।